17-7 2022 तारिख सरकार उद्योग शिक्षा विभाग उद्योग विभिन्न जिलार आई एस और डिओ सकर कन्फारेन्स रूपे जी माइंड नोट्स सरकार शिक्षा विभाग कर माइंड नोट्स जी क्या लिखा आज और किषानुषान पारिषिकरण ना जी माइंड नोट्स आम सदौम अपारिषित शिक्षक कर्मचारी संस्था सरकार हतकारी सिद्धान जी सिद्धान जी माइंड नोट्स माइंड नोट्स आम सम्पूर्ण विरोधित कर माइंड नोट्स प्रस्तुत करमंत्री महोदय और माननीय मुख्यमंत्री महोदय आम आसलते मैं धिक्कार दी এই কথাটো তেখেতসকলে কৰিব নালাগিছিল কাৰণ তেখেতসকলে ভালকৈ জানে যে অসমত এতিয়াও প্ৰায় 26,000 শিক্ষকক পাৰিহিকৰণ কৰিবলৈ বাকী আছে ইতিমধ্যে সংবাদ মাধ্যমত বহুলভাৱে প্ৰচাৰিত হৈছে যে প্ৰায় 1,000ৰো অধিক শিক্ষকে বিনা বেতনে বিদ্যালয়ৰ পৰা কান্দি কান্দি অপসৰ হ'ব লগা হৈছে এনেকুৱা দুখ লগা এটা পৰিস্থিতি সৃষ্টি কৰি তেখেতসকলে আচলতে এই যিখন যিটো সিদ্ধান্ত যিখন মাইন্ড নোটছ কৰিলে এই মাইন্ড নোটছখন অনৈতিক আৰু কোনো মানৱতাহীন এনেকুৱা মানৱতাহীন কাম আচলতে এই চৰকাৰখনে কৰিব নালাগিছিল আমি সদৌকম অপাৰিহিত শিক্ষক কৰ্মচাৰী সংস্থাৰ তৰফৰ পৰা আমি তেখেতসকলক আহ্বান জনাইছো বা অনুৰোধ কৰিছো কোনো কাৰণত এই সিদ্ধান্তটো আমি মানি নলওঁ এই সিদ্ধান্তটোৰ তেখেতসকলে আচলতে সলনি কৰিব লাগে সলনি কৰি বাকী থকা যিখিনি শিক্ষক আৰু শিক্ষানুষ্ঠান আছে এই শিক্ষানুষ্ঠানখিনিক পাৰিহিকৰণৰ ব্যৱস্থা কৰিব লাগে যিহেতু মাননীয় শিক্ষামন্ত্ৰী মাননীয় মুখ্যমন্ত্ৰী মহোদয় হিমন্ত বিশ্ব শৰ্মাই 2016 চনৰ নিৰ্বাচনত নিৰ্বাচনী ইস্তাহাৰত নিৰ্বাচনী ভাষণত তেখেতে বিৰত মানে চিঞৰি চিঞৰি কৈছিল যে আমি যদি বিজেপি চৰকাৰলৈ আহোঁ তেতিয়া অসমৰ পৰা এই ভেঞ্চাৰ শিক্ষানুষ্ঠানখিনিক আমি পাৰিহিকৰণ কৰিম।